নমস্কাৰ বন্ধুসকল, জংকি ট্ৰেডাৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি 5 জানুৱাৰী, যিহেতু মই বিশেষ কামত অৰুণাচল প্ৰদেশত আছোঁ, সেয়েহেতু আপোনালোকক মই পিচি যোগে ভিডিঅ'টো দিব পৰা নাই। যি কি নহওক লাগে, আজিৰ মাৰ্কেটখন যদি আমি চাওঁ, পুৱাই যেতিয়া মাৰ্কেটখন খুলিলে অলমষ্ট অলপমান ফ্লেট বুলিয়ে ক'ব পাৰি। গেপ আপ অ'পেন হোৱাৰ পাছত আপোনালোকে দেখিলে মাৰ্কেটখনে তললৈ আহিলে। তলত আমাৰ যি ছাপোৰ্ট লেভেলত মাৰ্কেটখন থিয় হৈ ছাপোৰ্টৰ পৰা পুনৰ মাৰ্কেটখনে এটা আপ মুভ দেখালে, কিন্তু সকলোৱে তাতে আপ ট্ৰেড ল'লে। ময়ো আপ ট্ৰেড লৈছিলোঁ, কিন্তু মই যেতিয়ালৈকে মোৰ ৰিস্ক ৰিৱাৰ্ড মই পোৱাৰ পিছতে মই ট্ৰেডটোৰ পৰা এক্সিট হৈ দিলোঁ। তাৰ পাছতে মাৰ্কেটখনে কি কৰিলে আপোনালোকে দেখিছে। আমাৰ যি আপোনালোকক যোৱাকালি টেলিগ্ৰাম চেনেলত যি বনাই দিছিলোঁ মই ছাপোৰ্ট লেভেল, সেই ছাপোৰ্ট লেভেলত প্ৰথমটো ছাপোৰ্টত আহি মাৰ্কেটে কোনো ধৰণৰ ৰিয়েকশ্যন নিদি, মই আপোনালোকক এটা কথা কৈছিলোঁ। আজি আপোনালোকে ইয়াত দেখিব পাৰিব 15 মিনিট কেণ্ডেলত যেতিয়া মাৰ্কেটখন তললৈ আহিব, ছাপোৰ্টটো এজ এ ৰেজিষ্টেঞ্চ ৰিয়েক্ট কৰিব। যেতিয়া আপোনালোকে এয়া দেখিলে, মাৰ্কেটে যেতিয়া এটা ছাপোৰ্ট ভাঙিলে, তলৰ পৰা ওপৰলৈ যেতিয়া গ'ল, এজ এ ৰেজিষ্টেঞ্চ ৰিয়েক্ট কৰিলে। ৰেজিষ্টেঞ্চ ৰিয়েক্ট কৰাৰ পিছত আমাৰ দ্বিতীয় যি ছাপোৰ্ট আছিলে, সেই ছাপোৰ্টত মাৰ্কেটখন আহি বৰ্তমান ৰখিছেহি আৰু ইয়াত ছাপোৰ্ট লৈছেহি। আপোনালোকক মই নিফটি দেখাব বিচাৰিছোঁ। আজি যোৱাকালিৰ পৰা মাৰ্কেটখন সম্পূৰ্ণ বেৰিছ। যি কি নহওক, নিফটিও সেই একেই। আমি যি ছাপোৰ্ট লেভেল লৈছিলোঁ, সেই ছাপোৰ্ট লেভেলৰ পৰাই মাৰ্কেটখন তললৈ আহি আছে। এতিয়া মিড পইণ্টত ইয়াত আৰু অলপ তললৈও আহিব পাৰে বা ইয়াৰ পৰা ওপৰলৈও যাব পাৰে। এনেকুৱা অৱস্থাত এতিয়া বৰ্তমান মাৰ্কেটখন আছে। যি কি নহওক লাগে, আজি আপোনালোকৰ মই PNLটো মই এবাৰ দেখাই দিব বিচাৰিছোঁ। আজি PNL এয়াই। মোৰ আজিৰ প্ৰফিট হ'ল 25,300 টকা। যি কি নহওক, আপোনালোকে এয়া দেখিছে চলি আছে মাৰ্কেটখন। আৰু আপোনালোকক মই এটা কথা কৈ, আমাৰ যি অফলাইন কোৰ্চ আছিলে 8, 9 আৰু 10 জানুৱাৰী, এই ভিডিঅ'ৰ যোগে আপোনালোক সকলোকে জনালোঁ যে এইটো মোৰ ভুলৰ বাবে, মোৰ সময়টো নিমিলাগৈৰ বাবে মই পিছুৱাবলগীয়া হ'ল। সেইটো হ'ব 10, 11 আৰু 12 জানুৱাৰী তাৰিখে আপোনালোকৰ এই অফলাইন কোৰ্চটো হ'ব। এই ভিডিঅ'ৰ জৰিয়তে মই সকলোকে জনালোঁ। আৰু লগতে যদি 10 তাৰিখৰ বাবে কোনোবাই যদি এণ্ট্ৰি কৰিব বিচাৰে, তেনেহ'লে মোৰ লগত যোগাযোগ কৰিব পাৰে। কিন্তু প্ৰায় 2-3 দিন আৰু মোৰ মোবাইলটো নট ৰিচেবলত থাকিব। আপোনালোকে এতিয়াও বৰ্তমান দেখিছে, মই বেলেগৰ পৰা ৱাইফাই লৈ আপোনালোকলৈ ভিডিঅ'টো শ্বুট কৰিছোঁ। ধন্যবাদ থাকিল। আজিৰ দিনটোৰ প্ৰফিট ইমানেই, আৰু মাৰ্কেটখনৰ অৱস্থা আপোনালোকক দেখালোৱে। আৰু আশা ৰাখিলোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰিবলৈ নাপাহৰিব। ধন্যবাদ। আপোনালোকৰ দিনটো শুভ হওক।